মেট্রিকত যিসকলে প্রথম বিভাগত উত্তীর্ণ হৈছে সেই সকলৰ বাবে এটা ডাঙৰ খবৰ আহিছে। কেৱল প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাৰ লগে লগে আপোনালোকে লাভ নকৰিব আনন্দৰাম বৰুৱা বঁটা, অৰ্থাৎ যি ৰাজ্য চৰকাৰে যি বঁটা দিয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাসকলক, তাৰ বাবে এবাৰ কাট অফ মাৰ্ক নিৰ্ণয় কৰা হৈছে আৰু সেই কাট অফ মাৰ্ক হৈছে 75%, অৰ্থাৎ 75% বা তাতকৈ যিসকলে বেছি নম্বৰ লাভ কৰিছে তেওঁলোকেহে এইবাৰ লাভ কৰিব আনন্দৰাম বৰুৱা বঁটা। কেৱল প্ৰথম বিভাগত অৰ্থাৎ 60% লাভ কৰিলেই নহ'ব, 75% পাব লাগিব বা তাতকৈ বেছি যিসকলে পাইছে তেওঁলোকক এই বঁটা দিয়াৰ সিদ্ধান্ত এইবাৰ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাব ওলাইছোঁ। মেট্ৰিকত প্ৰথম বিভাগত উত্তীৰ্ণ হ'লে আনন্দৰাম বৰুৱা বঁটা এইবাৰ আপুনি লাভ নকৰিব, 75% নম্বৰ পালেহে লাভ কৰিব আনন্দৰাম বৰুৱা বঁটা। শিক্ষা বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা, কেৱল প্ৰথম বিভাগত উত্তীৰ্ণ হ'লেই এই বঁটা লাভ নকৰিব। শিক্ষা বিভাগৰ ফালৰ পৰা এক বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে য'ত 75% কাট অফ মাৰ্ক নিৰ্ধাৰণ কৰা হৈছে। আমাৰ সেই নিৰ্দেশনাৰ কপিটো আছে, আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া হ'ল বিশেষ নিৰ্দেশনা য'ত স্পষ্টভাৱে উল্লেখ কৰা হৈছে যে যিসকলে 75% HSLC লাভ কৰিছে, ডিষ্টিংচন অথবা ষ্টাৰ মাৰ্ক বুলি কোৱা আছে, তেওঁলোকে এই বঁটাৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰিব। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ যে কেৱল প্ৰথম বিভাগ অৰ্থাৎ 60% পোৱাসকলে এইবাৰ আনন্দৰাম বৰুৱা বঁটা লাভ নকৰে। এই বঁটা পাবলৈ আপুনি পাব লাগিব 75% বা তাতকৈ বেছি। যিসকলে 75% পাইছে, যিসকলে ডিষ্টিংচন পাইছে, যিসকলে ষ্টাৰ মাৰ্ক পাইছে, তেওঁলোকেহে এই বঁটাৰ বাবে এপ্লিকেশ্যন দিব পাৰিব, তেওঁলোকে আবেদন জনাব পাৰিব। এটা ডাঙৰ খবৰ, শিক্ষা বিভাগৰ ফালৰ পৰা এই নিৰ্দেশনা জাৰি কৰা হৈছে। বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসামৰ ফালৰ পৰা এই দিয়া হৈছে সকলো বিদ্যালয়সমূহৰ বাবে। আৰু আনন্দৰাম বৰুৱা বঁটা অৰ্থাৎ মেট্ৰিকৰ যি বঁটা প্ৰথম বিভাগত উত্তীৰ্ণ পোৱাসকলক ইমান দিনে দি থকা হৈছিল, এইবাৰ সেই বঁটাৰ বাবে নিৰ্ধাৰণ কৰা হৈছে এটা বিশেষ কাট অফ মাৰ্ক, অৰ্থাৎ 75%, 75% পোৱাসকলক এইবাৰ এই বঁটাৰ বাবে আবেদন কৰিবলৈ কোৱা হৈছে। অৰ্থাৎ প্ৰথম বিভাগত আপুনি উত্তীৰ্ণ হ'লেই এই বঁটা নাপাব, 75% পাব লাগিব বা তাৰ যিসকলে বেছি পাইছে তেওঁলোকক এই বঁটা এইবাৰ দিব হিমন্ত বিশ্ব চৰকাৰে।